প্ৰেই ইজ দ্য লৰ্ড হালেলুয়া অসমীয়া বাইবেল শিক্ষা ইউটিউব চেনেললৈ আপোনালোক সকলোকে মই প্ৰভু যীশুখ্ৰীষ্টত বিশ্বাসী আপোনালোকৰ ভনী অনামিকাই স্বাগতম জনাইছোঁ আজি আমি এটা বিশেষ বিষয়ৰ ওপৰত অধ্যয়ন কৰিম বিষয়টো অন্য একো নহয় বিষয়টো হৈছে সাধাৰণতে আমি শুনি থকা এটা বিষয় যিটো হৈছে পুৰণা নিয়ম শেষ হ'ল বহুতো বিশ্বাসী ভাই ভনী আকৌ পুৰণা নিয়ম শেষ হ'ল মানে ঈশ্বৰে দিয়া দহ আজ্ঞা শেষ হোৱা বুলি ভাবে এইবোৰ কাৰণতে আজি সেই বিষয়টোৰ ওপৰত অধ্যয়ন কৰিবলৈ ওলাইছোঁ প্ৰকৃততে পুৰণা নিয়ম মানে কি নিয়ম শেষ হ'ল আৰু সেই নিয়মৰ ঠাইত প্ৰভু যীশুৱে কি নতুন নিয়ম প্ৰতিষ্ঠা কৰিলে সেই বিষয়ে আমি অধ্যয়ন কৰিম আহকচোন আগবাঢ়ো নিয়মৰ বিষয়ে অধ্যয়ন কৰিবলৈ হ'লে প্ৰথমতে আমি জানিব লাগিব যে নিয়ম সদায় তেজৰ দ্বাৰা হয় ঠিক সেইদৰে পুৰণা নিয়মো ভেড়া পোৱালিৰ তেজৰ দ্বাৰাই হৈছিল এই বিষয়ে জানিবলৈ হ'লে আমি যাত্ৰা পুষ্টক চৌব্বিছ অধ্যায়লৈ যাব লাগিব তাতে আমি এনেদৰে পাওঁ মুচিয়ে চিনই পৰ্বতৰ নামনিত এটা যজ্ঞ বেদী আৰু ইছৰাইলৰ বাৰফৰ নামত বাৰটা স্তম্ভ সাজি উলিয়াইছিল তাৰ পাছত তেখেতে কেইজনমান যুৱকক হোম বলিৰ কাৰণে এটা ভেড়া পোৱালী আৰু মংগলাৰ্থক বলিৰ কাৰণে এ আন এটা ভেৰা পোৱালি উৎসৰ্গ কৰিবলৈ দিছিল আৰু মুচিয়ে নিজেই সেই বলিৰ আধাখিনি তেজ যজ্ঞবিদিৰ ওপৰত ঢালি দিছিল আৰু আধাখিনি তেজ কেইটামান চৰিয়াত থৈ দিছিল তাৰ পাছত তেখেতে সকলো মানুহে শুনাকৈ নিয়ম পুস্তকখন পাঠ কৰিছিল আৰু সকলো মানুহে নিয়ম পুস্তকত থকা কথাবোৰ শুনি আমাক ঈশ্বৰ জিহুৱাই যি যি আজ্ঞা দিছে সেই সকলোকে আমি পালন কৰিম বুলি ক'লে মানুহবিলাকৰ কথা শুনি মুচিয়ে চৰিয়াত থকা তেজখিনি মানুহবিলাকৰ ওপৰত ছটিয়াই দিলে আৰু ঈশ্বৰজিহুৱাই এই সকলো বাক্যৰে সৈতে আপোনালোকৰ সৈতে কৰা প্ৰতিজ্ঞাৰ যি নিয়ম সেয়ে সেই নিয়মৰ তেজ বুলি মানুহবিলাকক ক'লে এইটোৱে আছিল পুৰণা নিয়ম যিটো নিয়ম প্ৰভু যীশুখ্ৰীষ্টৰ দ্বাৰা সমাপ্ত হ'ল সেই বিষয়ে আমি এতিয়া অধ্যয়ন কৰিম তাৰ আগতে আপোনালোকক মই এটা কথা জনাই থওঁ যে আপোনালোকে হয়তো ভাবিব নিয়ম পুস্তকখন কি এই নিয়ম পুস্তকখনৰ বিষয়ে আমি আহিবলগা ভিডিঅ'টোত অধ্যয়ন কৰিম নতুন নিয়মৰ বিষয়ে আমি জানিবলৈ হ'লে প্ৰথম কৰন্ধিয়া এঘাৰ অধ্যায় তেইছৰ পৰা ছাব্বিছ পদলৈকে আমি পঢ়িব পাৰোঁ তাতে এনেদৰে লিখা আছে যি ৰাতি গেটচিমানী বাৰীত স্কুৰটীয়া জীহুদাই প্ৰভু যীশুক সত্ৰুৰ হাতত সোধাই দিছিল সেই ৰাতি গেটচিমানী বাৰীলৈ যোৱাৰ আগতে প্ৰভু যীশুৱে তেখেতৰ শিষ্যসকলৰ সৈতে নিষ্ঠাৰ পৰ্বৰ ভোজ খাবৰ কাৰণে বহিছিল আৰু নিষ্ঠাৰ পৰ্বৰ ভোজ খোৱাৰ পিছত তেখেতে এইদৰে কৈছিল আহকচোন বাক্যকেইটা চাওঁ পাচনি প'লে লিখিছে প্ৰথম কৰন্ধিয়া এঘাৰ অধ্যায় তেইছ পদ কিয়নো যি শিক্ষা মই প্ৰভুৰ পৰা পাই আপোনালোকক দিলোঁ সেয়ে এই প্ৰভু যীশুক যি ৰাতি সত্ৰৰ হাতত সোধাই দিয়া হৈছিল চৌব্বিছ পদ সেই ৰাতিয়ে তেওঁ পিঠা লৈ ধন্যবাদ কৰি ভাঙি ক'লে তোমালোকৰ কাৰণে এই মোৰ শৰীৰ যি তোমালোকৰ বাবে ভঙা হ'ব মোক সোঁৱঁৰিবৰ অৰ্থে তোমালোকে ইয়াকে কৰিবা পঁচিছ পদ এইদৰে ভোজনৰ পাছত তেওঁ পাণপাত্ৰকো লৈ ক'লে এই পাণপাত্ৰ মোৰ তেজৰ দ্বাৰাই হোৱা নতুন নিয়ম তোমালোকে যিমানবাৰ ইয়াক পাণ কৰা সিমানবাৰ মোক সোঁৱৰিবৰ অৰ্থে ইয়াকে কৰিবা আমেন ছাব্বিছ পদ কিয়নো আপোনালোকে যিমানবাৰ এই পিঠা খায় আৰু এই পাত্ৰত পাণ কৰে প্ৰভু নহালৈকে সিমানবাৰ আপোনালোকে তেওঁৰ মৃত্যু প্ৰচাৰ কৰি আছে আমেন এইটোৱেই হৈছে নতুন নিয়ম যিটো নিয়ম প্ৰভু যীশুৰ তেজ আৰু মাংসৰ দ্বাৰা প্ৰতিষ্ঠিত হ'ল আৰু এই প্ৰভুৰ তেজ আৰু মাংসই পুৰণা নিয়মৰ সেই ভেড়া পোৱালিৰ তেজৰ দ্বাৰা হোৱা নিয়ম সমাপ্ত কৰিলে বৰ্তমান আমি এই নতুন নিয়মৰ মানুহ অৰ্থাৎ প্ৰভু যীশুৰ তেজ আৰু মাংসৰ দ্বাৰা হোৱা নিয়মৰ মানুহ এইখিনিতে আৰু এটা কথা আপোনালোকক কৈ থওঁ যে নিয়ম সলনি হোৱা মানে দহাজ্ঞা সলনি হোৱাটো নুবুজায় দহাজ্ঞা চিৰকল আৰু সদাকাললৈকে থাকিব কিয়নো দহাজ্ঞা মুচিয়ে নিজে লিখা নাছিল দহ আজ্ঞা ঈশ্বৰে নিজৰ হাতৰ আঙুলিৰে লিখি মুচিৰ হাতত দি পঠাইছিল আৰু সেই দুখন শিলৰ ফলি মুচিয়ে নিয়ম চন্দুকৰ ভিতৰত ৰাখিছিল যিটো নিয়ম চন্দুক কোনেও খুলিব নোৱাৰিছিল বা চুব নোৱাৰিছিল বৰ্তমান যদিও পৃথিৱীত নিয়ম চন্দুক নাই কিন্তু স্বৰ্গত নিয়ম চন্দুক আছে বুলি আমি পবিত্ৰ বাইবেলত পাওঁ এইখিনিয়ে আছিল আজি ভিডিঅ'টোৰ অধ্যয়ন কৰিবলগীয়া কথা আহিবলগীয়া ভিডিঅ'টোত আমি নিয়ম পুস্তকখনৰ বিষয়ে অধ্যয়ন কৰিম প্ৰভুৰ অনুগ্ৰহ আমাৰ সকলোৰে লগত